ভগতিপা গাঁৱৰ সচেতন ব্যক্তি দুজন মানে ফোন কৰিলে যে এটা বৰটোকলে এনেকৈ গছৰ পৰা খৰি পৰিছে। মই আহি চালোঁ বৰটোকলে ফুড পইজনিং হৈছে। মই লগে লগে আমাৰ স্থানীয় ডক্টৰ ভেটেনেৰি সূৰজক ফোন কৰিলোঁ। সূৰজে কৈছে এইটো ফুড পইজনিং হ'ব পাৰে, আপুনি আমাৰ তালৈ পঠিয়াই দিয়ক। মই দুজন সচেতন ব্যক্তিৰ হাততে বস্তুটো ৰেস্কিউ কৰি ধুনীয়াকৈ বান্ধি আমাৰ তেওঁলোকক উন্নত চিকিৎসাৰ কাৰণে মই ডক্টৰৰ ঘৰলৈ প্ৰেৰণ কৰিছোঁ। বৰটোকোলা ডাঙৰ বয়সস্থ বৰটোকোলা নিউজ পাইপৰ আজিকালি বৰটোকোলা আজি দেখিবই পোৱা নাযায়। আমাৰ ইয়াতে এজোপা গছতে আছে কলিয়াবৰত বৰভকতী অঞ্চলত, বাকী অঞ্চলত আমি দেখা পোৱা নাই। এই চৰাইটো যিহেতু নিউজ পাইপৰ সেইকাৰণে মই ভেটেনেৰিলৈ স্থানান কৰিছোঁ। এটা লেচাৰ এডজুটেণ্ট বৰটোকোলা, যিটো আমাৰ নিয়েৰলি থিটেন হয়, আমাৰ কলিয়াবৰৰ এটা বৰভকতী বুলি কয় সেই অঞ্চলত উদ্ধাৰ হৈছিলে, একচুৱেলি পৰি আছিলে। তো আমাৰ কলিয়াবৰে দুজন প্ৰকৃতি প্ৰেমী যুৱক, তেওঁলোকে দুইটা ৰেস্কিউ কৰি চৰাইটো ৰেস্কিউ কৰি মোৰ ওচৰলৈ লৈ আহিছে চিকিৎসাৰ কাৰণে। এতিয়া চিকিৎসা কৰি থকা হৈছে, য'ত যেতিয়া ভাল হ'ব তাক আকৌ আমাৰ বনাঞ্চলত এৰি দিয়া যাব। অকণমান বয়স হোৱা যেন লাগিছে চৰাই।